হে দোস্ত আপোনালোকৰ মাজৰতো বহুতে জানেই যে মোৰ দুটা ইউটিউব চেনেল আছে এটা হৈছে ডিম্পুজ ব্লগ আৰু আনটো এইটো মানে ডিম্পু বৰুৱা যিটো চাই আছে আৰু এই ডিম্পু বৰুৱা চেনেলটোত মই আজিলৈকে প্ৰায় 570টা মান ভিডিঅ' দিলোঁ আৰু ডিম্পুজ ব্লগটোত দিলোঁ 161টা মান ভিডিঅ' মানে টোটেল যদি হিচাপ কৰোঁ 731টা ভিডিঅ' মই ইউটিউবৰ দুনিয়াত এৰি দিলোঁ যে যা আৰু বিদ্যা শপত মা কচম বিশ্বাস কৰক এই 731টা ভিডিঅ'ৰ মই এটাও কম্পিউটাৰত বা লেপটপত এডিট কৰা নাই সকলো কৰিছোঁ মোবাইলত পাৱাৰ ডাইৰেক্টৰ নামৰ এপটোত সকলো তো সেইবাবে মোবাইলটো অলপ ভাল হ'লে ভাল লাগে কাৰণ ইমান ফাইল মোবাইলত পোনপ্ৰথমতে আনিব লাগিব তাৰপিছত এডিট কৰিব লাগিব আৰু ৰেণ্ডাৰ কৰিব লাগিব মানে যদি ৰেম চেম কম হয় বা ইণ্টাৰনেল মেমৰি কম হয় অলপমান মানে হেং মাৰে হেং বুজি পাইছে সেইবাবে এটা বেলেগ মোবাইল মই কিনিলোঁ এইটোতো আছে মোৰ ৰেডমি নোট 7 প্ৰ' ভালেই মোবাইলটো কিন্তু অলপ গৰম হয় বাৰু বা কেমেৰাটো অলপমান হেং মাৰা হয় সেইবাবে এটা চেমচাঙৰ মোবাইল কিনিলোঁ যিটোত মই ভিডিঅ'বিলাক এডিট কৰোঁ আজিকালি মানে বুম মোবাইল বুম মানে বলক চাওক কেনেকুৱা বলক আমি ভিডিঅ'টো আৰম্ভ কৰোঁ এনে হিচাপ কৰিব গ'লে আমাৰ ঘৰত মানুহ মা দেউতা আৰু ময়ে হ'লেও অধিক সুৰক্ষিত কৰি ৰখাৰ আশাত মোবাইলটো তলা মাৰি থৈ দিছোঁ এতিয়া এইটো মোবাইল কিন্তু মোবাইলটো অলপ দেৰিকৈ হ'ব কাৰণ শ্ৰীকৃষ্ণ হৈ আছে উল্টা কৰি দিলোঁ পাল্টা আৰু লগতে বাবু আৰু মাইনাকো এতিয়া বলক মোবাইলটো লৈ মোৰ ৰুমত কাৰণ মোৰ ৰুমত লগাই আছিলোঁ টাইলছ লগোৱা হৈ গ'ল তো মোৰ নতুন ৰুমৰ পৰা মানে টাইলছ লগোৱা ৰুমৰ পৰা এইটোৱে হৈছে A70 A70 চেমচাঙৰ তো বলক এইটোক আমি অলপমান তো এইটোৱে হৈছে চেমচাং A70 চেমচাঙে মুকলি কৰিছিল এইটো মাৰ্চ মাহত 2019 ইকো হৈ আছে ন ইকো হৈ যায় মানে প্ৰতিধ্বনি শুনা পায় যিহেতু ৰুমটোত একো বস্তু বাহানি নাই বাৰু মই এনেকৈ কৈ দিছোঁ এইটোৱে হৈছে A70 A70 য'ত আছে অন স্ক্ৰীণ ফিংগাৰপ্ৰিণ্ট চেঞ্চৰ মানে স্ক্ৰীণতে ফিংগাৰপ্ৰিণ্ট চেঞ্চৰ আৰু আছে ছুপাৰ ফাষ্ট চাৰ্জিং টেকন'লজি এই মোবাইলটোত আছে 128GB ইণ্টাৰনেল ষ্ট'ৰেজ আৰু 6GB ৰেম তো বলক নতুন ৰুমৰ পৰা নতুন ৰুম নহয় বাৰু টাইলছহে লগাইছোঁ হ'লেও নতুনে দিয়কচোন নতুন বুলি ধৰি নতুন ৰুমৰ পৰা নতুন মোবাইল নতুনকৈ আনবক্সিং কৰোঁ আৰু ইয়াৰ ভিতৰত কি আছে ইয়াৰ ভিতৰত আছে কুস্তি ডকুমেণ্ট সেই আৰু হিষ্ট্ৰী কিন্তু আমি মোবাইল চলাইতো বুঢ়াই হ'লো তো এইবিলাকৰ দৰকাৰ নাই কিন্তু এইখনত দৰকাৰ আছে এইখন হৈছে ছিলিকনৰ কভাৰ যিটো কভাৰে মোবাইলটো সুৰক্ষিত কৰি ৰাখিব আৰু ৰ'ব আৰু এইটোৱে সেইটো মোবাইল আৰু এই মোবাইলটোৰ সকলোতকৈ মোৰ ভাল লগা বস্তুটোৱে হৈছে ডিছপ্লে কাৰণ এইখন ডিছপ্লে হৈছে চেমচাঙৰ FHD প্লাছ ছুপাৰ এমুলেট ইনফিনিটি ইউ ডিছপ্লে এনেও চেমচাঙৰ ডিছপ্লে ভালেই আৰু হেডফোন ভৰুৱা ফুটা আছে আৰু ইয়াৰফোন আছে জেনেৰেলি আজিকালিৰ ফোনত ইয়াৰফোন নিদিয়ে কিন্তু চেমচাঙক ধন্যবাদ দিছোঁ যে চেমচাঙৰ ভাল কোৱালিটিৰ ইয়াৰফোন এডাল মানে মোবাইলটোৰ লগত অহা বাবে আৰু এই মোবাইলটোৰ আৰু এটা ভাল বস্তু আছে যে 25 ৱাটৰ ছুপাৰ ফাষ্ট চাৰ্জাৰ এডাল আছে ছুপাৰ ফাষ্ট চাৰ্জাৰ মানে এই চাৰ্জাৰডালে মানে প্ৰায় 1 ঘণ্টামানৰ ভিতৰতে আপোনাৰ মোবাইলটো ফুল পাৱাৰ ফুল শক্তি ফুল জোচ দিব এইডাল 25 ৱাটৰ ছুপাৰ ফাষ্ট চাৰ্জাৰে আৰু এই চাৰ্জাৰডালৰ পৰা মোবাইল ফোনটো লৈ জোচ আহিবলৈ এইডাল কেবুল ব্যৱহাৰ কৰা হৈছে C2C টাইপ C2C জেনেৰেলি কি থাকে USB টু টাইপ C থাকে কিন্তু ইয়াত দিছে টাইপ C টু টাইপ C তো দেখিলেনে আপোনালোকে টাইপ চিৰ ব্যৱহাৰ কিমান বাঢ়ি গৈ আছে আৰু টাইপ চিৰ এটাই ভাল পাল্টা উল্টাকৈ সোমাই দিব পাৰে কোনো ধৰণৰ সেই নাই আৰু কেমেৰাৰ কথা যদি কওঁ 3টা কেমেৰা পাব এটা পাব ৱাইড এংগেলৰ কাৰণে এটা পাব ফ'কাছৰ কাৰণে আৰু এটা মেইন কেমেৰাটো হৈছে 32 মেগাপিক্সেলৰ পিছফালে 32 মেগাপিক্সেলৰ কেমেৰা আপুনি পিছফালে পাব আৰু ৱাইডৰ কামাল চাওক কিমান ৱাইড হৈ গৈছে বাপৰে পুৰা ৱাইড মস্ত ৱাইডটোৱে মোৰ ভাল লাগে আৰু আগফালৰ চেলফি কেমেৰাও আপোনালোকে পাব 32 মেগাপিক্সেলৰ আগফালেও 32 পিছফালেও 32 তো কেমেৰা তামাম আৰু চেমচাঙৰ কেমেৰা এনেও তামামেই দিয়ক ক'ব গ'লে আৰু বিভিন্ন ছিষ্টেম আছে ইয়াত যেনেকৈ আমি ক'ব পাৰোঁ ভিডিঅ'ৰ ক্ষেত্ৰত ছুপাৰ শ্ল' মোশ্যন আছে শ্ল' মোশ্যন নহয় ছুপাৰ শ্ল' মোশ্যন কিমান FPS ৰেকৰ্ড কৰে এইটো চাব পাহৰিলোঁ কিন্তু ছুপাৰ শ্ল' মোশ্যন তাৰপাছত হাইপাৰলেপছ আছে কিবা আছে আৰু মগজুটোত কি আছে মানে মেইন প্ৰচেছৰটো মেইন মাথাটোত কি আছে চাওক মাথাটোত আছে কুৱেলকম স্নেপড্ৰেগনৰ 675 অক্টা কোৰ প্ৰচেছৰ উইথ 6GB ৰেম আৰু 128GB ষ্ট'ৰেজ ইণ্টাৰনেল ষ্ট'ৰেজ আৰু বেটাৰী আছে 4500 mAhৰ বেটাৰী চলি যায় ধুনীয়া
তো যদি আপোনালোকে ইচ্ছা কৰে কিনি ল'ব পাৰে এই ৰ'ব দিয়ক ইকো হৈ আছে মানে ৰুম এটাত যদি বস্তু বাহানি নাথাকে ইকো হয় আমাৰ চাউণ্ডটো ৱালত খুন্দা মাৰি পুনৰ আমিয়ে শুনি পাওঁ পুনৰ মাইকটোৱে শুনা পায় কিন্তু যদি বস্তু ভৰোৱা হয় বাধা পাইতো চাউণ্ডটো ডাইৰেক্ট ৱালত খুন্দা মাৰিব নোৱাৰে তেতিয়া নহয় ঠিক হৈ যাব মই কৈ আছিলোঁ যে এই ফোনটো মই স্পেচিয়েলি কিনিছোঁ ষ্ট'ৰেজৰ কাৰণে কাৰণ বহুত ষ্ট'ৰেজ আছে 126 GB নেকি আপোনালোকে কিনিব পাৰে ইয়াৰ দাম ল'ব 29,000 টকা 29,000 টকাত পাই যাব আপোনালোকে বৰ্তমান আৰু মোবাইলটো চলাই ভালেই পাইছোঁ কাৰণ বৰ্তমান এডিট মই এইটো মোবাইলতে কৰোঁ তো যদি ইচ্ছা কৰে কিনি ল'ব পাৰে এতিয়া আৰু কি এতিয়া একো নহয় বাই বাই এই মোবাইলটোৰ আৰু বহুত কিবা কিবি ক'ব লগা আছিল যদি আপোনালোকে কিনিম বুলি ভাবিছে এই মোবাইলটোৱে ইউটিউবত চাই ল'ব A70 বুলি মাৰি